हेलो स्टूडेंट्स, दिस इज प्रांजल सर, डायरेक्टर ऑफ द सोनी क्लासेस। आम लास्ट क्लास मेनिटोरेटिक चेप्टर जी सेकेंड लेक्चर सेकेंड लेक्चर आम पेराबोलिक पाथर एक्सप्रेशन लेकिन पढ़ी थोड़ा है और पेराबोलिक पाथर एक्सप्रेशन आम गई पाई वाई इक्वल टू हाफ के QE by M V square x square में expression पाई से लुके ये तो पाई से लोगे मतलब के मिलाए सब expression तो लोगो तो y equal to हमें k x square हो रही चलो where k equal to हमें हो रही चलो half of QE by M V square is a constant term हुई से तो हमें एक बार लगे पाई हो रही चलो आज एक पार पिछड़ा कैसी इट इज ए पाथ मुविंग पैराबोलिक पाथ ओके तर क्वेश्चन दी थे तक दी इलेक्ट्रिक फील्ड बिटवीन टू प्लेट्स ऑफ ए कैथोड रे ऑसिलेशन एंड इलेक्ट्रिक फील्ड बिटवीन टू प्लेट दी से तुम दी से वैल्यू 1.2 10^5 वोल्ट पर मीटर दी तुम इफ एन इलेक्ट्रन अफ एनार्जी 200 इलेक्ट्रन भल्ट ठीक है 200 इलेक्ट्रन भल्ट तुम एनार्जी दी से कईनेटिक एनार्जी कि 200 इलेक्ट्रन भल्ट कईनेटिक एनार्जी दी से तार पिछत तुमक कैसे एंटार्स एट राइट एंगल टू द प्लेट ह्वाट उल बी इट्स डिफ्लेक्शन इफ द लेंथ अफ द प्लेट इज 1.5 सेंटीमिटर ठीक है देन लेंथ अफ द प्लेट एक्स दी से एक्स कि लेंथ अफ द प्लेट इज 1.5 सेंटीमिटर दी से ठीक है तो आम उलिया कि ह्वाट उल बी इज डिफ्लेक्शन मैं यह प्लेट आई दो प्लेट आम जैसे डेराइवेशन तो करूँ पेथड प्लेट दो तार मजरे इलेक्ट्रन गई से इलेक्ट्रन तो कि हम इनके डिफ्लेक्ट हम न नेगेटिव प्लेट अपना डिफ्लेक्ट होने तो एज ए होल एक्स टू दी दिले काइनेटिक एनर्जी दी दिले तो इतना भेलू दी दी तो मते तुम बेलेक् काम करे एक ना इतना एक्सप्रेशन आई काइनेटिक एनर्जी मैं हाफ एम वि स्क्वायर मैं 200 × 1.6 − 19 इलेक्ट्रन वोल्ट जूल कन्वर्ट कर ला है एक्स वेलू तुम मीटर लग गल 1.6 × −2 मीटर किलो तो तुम जाना 1.6 − 19 तुम वाई खुदी से डिफ्लेक्शन खुदी से डिफ्लेक्शन फर्मुला कि हाफ अफ किऊ बाय एम भि स्क्वायर इंटु एक्स स्क्वायर इतना भेलू बढ़ा दिले हो गल इतना भेलू खि पुट कर दिया पुट कर दिले वाई ऊल जा वाई ऊलबे तुम लास्ट गई पे 3.375 10^-3 मीटर ठीक है ये आन्सार ऊल्यू बोट कर हम तुम आन्सार तो इनके सके बुझी पासा डाउट लगा ना तार पिछत गई आसो नेक्स्ट तार पिछत गई आसो नेक्स्ट क्वेश्चन आते जे व्हाट विल बी द फोर्स When a charged particle moves parallel or anti-parallel to the magnetic field, ठीक है सर? Magnetic field और parallel बा anti-parallel जो भी move करे ले, वहाँ तो इल्बी डा force की होगो। तो ना आमी अतः को साधन force को लुटी आसे क्यों? V cross V आसे, माने? तो इतिहास magnetic field जो भी parallel move करे माने है जो theta equal to कितना होगा? 0 degree, है ना हाँ? तो ले F equal to कितना होगा? क्यू भि क्रस भी एक्सुअलि इक कि है चार्ज पार्टिकल तो इलेक्ट्रिक मेगनेटिक फील्ड पार्पेन्डिकुलर मुव कर कि पेरेलल मुव करे क्यू भि वि साइन अफ थीटा है थीटार वैल्यू 0 बढ़ाई कि क्यू भि वि साइन अफ 0 degree फोर्स कि 0 मानने चार्ज पार्टिकल जो मेगनेटिक फील्ड पेरेलल एंटी पेरेलल जाए पेरेलल एंटी पेरेलल गोले सदा फोर्स कि हम फोर्स जेनेरेटे नहब তিনিওটা এজ এ হোল মিউচুয়ালি পারপেন্ডিকুলার হয় ঠিক আছে বুঝিসাকে পাইছা
डाउट लगा ना तेनाली कथा गम पाल पेरल एंटी पेरल पढ़ी लाभ ना पेरल एंटी पेरल थार्ड पार्टिकल मुभ करलवेज फोर जिरो पा ठीक है तार पे गई आसोम नेक्स्ट टपिक तो गई आसो वेन चार्ज पार्टिकल मुभ एट राइट एंगल टू द मेगनेटिक फील्ड मुभ एट राइट एंगल टू द मेगनेटिक फील्ड देन फाइंड आउट द रेडियस अफ मैं सार्कुलर पाथ टाइम पीरियड फ्रिकुवेन्सि क्या क्या उलिया दी ठीक है तो इतना प्रथम कथा मैं चाह लगे मैं तुम इतना कि करो एन मैं मेगनेटिक फील्ड कन्सिडार करो ठीक है मेगनेटिक फील्ड एन कन्सिडार करो और मेगनेटिक फील्ड मैं मोर सपोज मैं नोट्स दिन नोट्सक मैं प्लेन अफ पेपर भी कैसो तो प्लेन अफ पेपर तुम एने थके ना पेपर तुम एने ला तर मेगनेटिक फील्ड एने थकने कि आम बोर्ड एने के तर मेगनेटिक केने तो मैं एन मेगनेटिक फील्ड कन्सिडार कर मेगनेटिक फील्ड ठीक है मेगनेटिक फील्ड तो मन कर दी मेगनेटिक फील्ड एने के मेगनेटिक फील्ड एने के तुम तर मेगनेटिक फील्ड एने के मेगनेटिक फील्ड आसने चार्ज तो मेगनेटिक फील्ड पेरेलि नोन मेगनेटिक फील्ड चार्ज तो पेरेलि ना पेरेलि फोर जिरो है चार्ज तो कैनक लगे एने के चार्ज तो एने के सोम लगे एक क्षेत्र कि हम एक क्षेत्र मेगनेटिक फील्ड एने के न मेगनेटिक फील्ड एने के एने के चार्ज तो यह फल चार्ज तो यह फल ठीक है चार्ज तो इतना कि हम मानने मिउचुअल पार्पेन्डिकुलरली एंट्री मार ठीक है जब पार्पेन्डिकुलरली सोम सोम चार्ज तो इतना सोमाले सोमाय कि हम सोमाय कमाय कल जा ना जाए तो इतना कि हम जो सी नाइन्टी डिग्री एंगल सोमाय सोमाले कि हम इतने सार्कुलारलि घूर ठीक है इतने सार्कुलारलि घूर सार्कुलारलि घूर आगत जैसे इलेक्ट्रिक फील्ड थकोते एक साइड रिफ्लेक्ट है तो मेगनेटिक फील्ड कि हम सार्कुलारलि घूर ठीक है सार्कुलारलि घूर मन करा दें एक जगह मन कर चार्ज तो आपने चार्ज तो आपने मेगनेटिक फील्ड कौनफाले आठर फिर देन मेगनेटिक फोर्स कौनफाले ऊपर पिने ठीक है बुझे पासाने तक देखा जाते मैं तुम इफाले जो मैं फोर्स लिखूं इफाले मैं वेलोसिटी देखा ठीक है वेलोसिटी देखा मानने मानने कथा तो इनको एक फील्ड तो एने के ना इतना मानने बुझा बहुत दिगदार बहुत दिगदार फील्ड तो एने के फील्ड एने के तो चार्ज तो एने के सोम पे एने के पे पे एने के जो है चार्ज डायरेक्शन इपिने फील्ड इपिने फील्ड इपिने चार्ज इपिने पाई है चार्ज इपिने पाई सीहतु तर पार्टिकुलर डायरेक्शन कौन पिने हम इपिने हम इपिने हम दे इपिने फोर्स जा मैं बारे बारे कैसो इतना चुना आको बार मैं कैसो तुम एने के चुना एने के कन्सिडार कर कन्सिडार कर इतना जो फील्ड है यू बस्तु यू जो फील्ड है फील्ड कौनफाले आतर पिने चार्ज तो एने के चार्ज तो एने के ऊपर सपोज आने के ऊपर एने के फील्डर के नाइन्टी डिग्री ना सोमाल फील्ड सोमायने के सार्कुलारलि घूर घूरते फील्ड इपिने चार्ज मुविंग उथ वेलोसिटी इपिने देन फोर्स डायरेक्शन कौन पिने हम इपिने इपिने ठीक है बुझी पासा तक एक जगह जो चाँ एक जगह जो चाँ एक जगह जो चाँ बस तो जो एने तो एने एने हम इतना इतना एने हम इतना चार्ज तो एने के घूर ना इफाले फोर्स इपिने सरी फील्ड इपिने यू बस्तु फील्ड इपिने से फोर्स इपिने चार्ज इपिने मैं वेलोसिटी इपिने फोर्स इपिने तो एक जगह जो चाँ एक जगह जो चाँ वेलोसिटी इपिने फोर्स तुम इपिने ठीक है तैनक सार्कुलारलि घूरी थको सार्कुलारलि घूरी थको बुझी पासा मानने सदा मेगनेटिक फील्डर पार्पेन्डिकुलारलि चार्ज पार्टिकल तो चार्ज पार्टिकल तो डायरेक्शन और मेगनेटिक फील्डर डायरेक्शन पार्पेन्डिकुलारलि मेगनेटिक फोर्स तो जेनेरेट हम ठीक है तैनक बुझी पासा फिगार बुझे पाला इतना तुम अहिया बडी तो इतना एंट्री मारे चार्ज पार्टिकल तो मेगनेटिक फील्ड सोमाल
সোমোৱাৰ লগে লগে চাৰ্জ পাৰ্টিকলটোৰ ওপৰত এটা মেগনেটিক ফোৰ্চ জেনেৰেট হ'ব। তুমি মেগনেটিক ফোৰ্চটো কিমান হ'ব, কিউ ভি ক্ৰছ বি, ভি ক্ৰছ বি এণ্ড কিউ ভি বি কিমান হ'ব, চাইন অফ 90 ডিগ্ৰী হ'ব ন, চাইন অফ থিতা হয় বা থিতা কি হ'ব 90 ডিগ্ৰী, কাৰণ পাৰ্পেণ্ডিকুলাৰলি এণ্ট্ৰি হৈছে। তেনেহ'লে গৈ পেলাই ভেলু কিমান পাবাগৈ, কিউ ভি বি তুমি কি পাবাগৈ, মেগনেটিক ফোৰ্চ পাবা, ঠিক আছে। কিন্তু আমি দেখিছোঁ যে ইয়াত চাৰ্জ পাৰ্টিকলটো চাৰ্কুলাৰলি ঘূৰি থাকে, আৰু চাৰ্কুলাৰলি যেতিয়া বডি এটা বা চাৰ্জ এটা মুভ কৰে, দিওঁটো চাৰ্কুলাৰলি মুভ কৰাৰ সময়ত তাত কি ফোৰ্চ জেনেৰেট হয়, তাত চেণ্ট্ৰিপিটেল ফোৰ্চ জেনেৰেট হয়। আৰু চেণ্ট্ৰিপিটেল ফোৰ্চ জেনেৰেট হৈছে, চাপ'জ ইয়াৰ ৰেডিয়াছ অফ পাথ, চাৰ্কুলাৰ পাথটো চাপ'জ আৰ ধৰি লৈছোঁ, যিটো চাৰ্কুলাৰ পাথত ঘূৰিছে ৰেডিয়াছ আৰ, তেনেহ'লে চাৰ্জটোৰ মাছ এম মুভিং উইথ ভেলচিটি ভি ৰেডিয়াছ আৰ, তেনেহ'লে চাৰ্জটোতো ঘূৰি আছে চেণ্ট্ৰিপিটেল ফোৰ্চত, ই চেণ্ট্ৰিপিটেল ফোৰ্চত ঘূৰি আছে। কিন্তু চেণ্ট্ৰিপিটেল ফোৰ্চত ঘূৰিবলৈ তাক সেই নেচেচেৰী ফোৰ্চখিনি কোনে প্ৰভাইড কৰিছে, তাত যে থকা মেগনেটিক ফোৰ্চে প্ৰভাইড কৰিছে। তেনেহ'লে তাৰ নেচেচেৰী চেণ্ট্ৰিপিটেল ফোৰ্চ ইজ প্ৰভাইডেড বাই মেগনেটিক ফোৰ্চ, মানে চেণ্ট্ৰিপিটেল ফোৰ্চ যিমান আছে একচুৱেলি সেইখিনি মেগনেটিক ফোৰ্চে দি আছে। মানে তাৰ মিনিংটো কি, মেগনেটিক ফোৰ্চ ইকুৱেল কি হৈ আছে চেণ্ট্ৰিপিটেল ফোৰ্চ, মেগনেটিক ফোৰ্চ কিমান, কিউ ভি পি, চেণ্ট্ৰিপিটেল ফোৰ্চ কিমান, এম ভি স্কোৱাৰ বাই আৰ হৈছে। তেনেহ'লে মই যদি চাব যাওঁ ইয়াত, তো আৰ ইকুৱেল টু মোৰ কিমান হ'বগৈ, এম ভি বাই কিউ বি ইজ দ্য ৰেডিয়াছ অফ দ্য চাৰ্কুলাৰ পাথ, ঠিক আছে, ৰেডিয়াছ অফ দ্য চাৰ্কুলাৰ পাথ ৱেন এ চাৰ্জ পাৰ্টিকল মুভিং এট ৰাইট এংগল টু দ্য মেগনেটিক ফিল্ড, ঠিক আছে। তাৰপিছত তোমাক এইটো ৰেডিয়াছ তুমি উলিয়ালা, তাৰপিছত তোমাক টাইমটো উলিয়াব দিব পাৰে, পৰীক্ষাত কি উলিয়াব দিয়াটো নাজানো, তো আমি গোটেইখিনি উলিয়াই লওঁ। টাইম পিৰিয়ড বুলি কওঁতে কি হয়, টাইম পিৰিয়ড বুলি কওঁতে কেপিটেল টি, টাইম পিৰিয়ড বুলি কওঁতে কি হয়, টোটেল ডিষ্টেঞ্চ, টোটেল ডিষ্টেঞ্চ মানে কি হয়, টোটেল ডিষ্টেঞ্চ মানে টোটেল চাৰ্কমফেৰেন্স টুৱাইচ বাই আৰ বাই ভেলচিটি, হয়নে, বাই ভেলচিটি। এতিয়া কথাটো হ'ল ইয়াত তোমাৰ টুৱাইচ বাই আৰ, আৰু জেগাত কি লিখিবা, এম ভি বাই কিউ বি, বাই কি আছে, ভি আছে, ভি ভি কেনচেল গ'ল, তেন্তে কিমান পাবা, টুৱাইচ বাই এম বাই কিউ বি ইজ দ্য এক্সপ্ৰেশ্যন ফৰ হোৱাট, টাইম পিৰিয়ড, বুজিছাগে পাইছা। তাৰপিছত গৈ আছোঁ ফ্ৰিকুৱেঞ্চি, হৈছে ফ্ৰিকুৱেঞ্চি, ফ্ৰিকুৱেঞ্চি, ফ্ৰিকুৱেঞ্চি কিমান হয়, নিউমিকৰটো কিমান হয়, ওৱান বাই টি হয়, তো ওৱান বাই টি, টি বুলি কওঁতে ইয়াক উল্টা কৰি ল'লে কিউ বি বাই, কিউ বি বাই টুৱাইচ বাই এম, ঠিক আছে, এইটো কি পালা, ফ্ৰিকুৱেঞ্চি পালা। তাৰপিছত তোমাক উলিয়াব দিব পাৰে এংগুলাৰ ফ্ৰিকুৱেঞ্চি, এংগুলাৰ ফ্ৰিকুৱেঞ্চি এতিয়া ইয়াতে মোক এখন মুচি দিছোঁ আৰু, এংগুলাৰ ফেলচিটি বুলি কওঁতে, এংগুলাৰ ফ্ৰিকুৱেঞ্চি বুলি কওঁতে, এংগুলাৰ ফ্ৰিকুৱেঞ্চি বুলি কওঁতে অমেগা ইকুৱেল টু কিমান, টুৱাইচ বাই নিউ, টেন টুৱাইচ বাই নিউ ভেলু জানোৱেই মই, কিউ বি বাই টুৱাইচ বাই এম, তো টুৱাইচ বাই এটা কেনচেল গ'ল, কিউ বি বাই এম কি পাই আছোঁ, অমেগা পাই আছোঁ, ঠিক আছে, এনেকৈ চাগে বুজি পাইছে এইখনলৈকে, ডাউট লগা নাই। দেন এতিয়া মই যদি এইখনলৈকে চাওঁ যে মই কি পঢ়িলোঁ, মই এটা চাৰ্জ পাৰ্টিকল এখন মেগনেটিক ফিল্ডৰ পাৰ্পেণ্ডিকুলাৰলি বা ৰাইট এংগল ডাইৰেকশ্যনত মেগনেটিক চাৰ্জটো মুভ কৰিলে, মেগনেটিক চাৰ্জটো ৰাইট এংগলত মুভ কৰি সেইফালে মুভ কৰিলে মেগনেটিক ফিল্ড ভিতৰৰ পিনে আছে, এইপিনে মেগনেটিক ফ'ৰ্চ আছে, মিউচুৱেলি পাৰ্পেণ্ডিকুলাৰ, ঠিক আছে, তিনিওটা। দেন সি কি হ'ব, মেগনেটিক ফিল্ডত সোমোৱাৰ লগে লগে সি তাত কি হ'ব, চাৰ্কুলাৰলি ঘূৰিবলৈ ল'লে, আৰু যিটো চাৰ্কুলাৰলি ঘূৰিলে চাৰ্কুলাৰ পাথটোৰ ৰেডিয়াছ মই আৰ বুলি ধৰি ল'লোঁ, মুভ কৰা চাৰ্জটোৰ ভেলু মুভ চাৰ্জটো কিউ, তাৰ মাছ এম মুভিং উইথ ৰেডিয়াছ অফ আৰ ধৰিলোঁ, এতিয়া ধৰি পেলাই মই কি পালোঁ, মেগনেটিক ফ'ৰ্চ পালোঁ, মেগনেটিক ফ'ৰ্চ মই কি পালোঁ, কিউ ভি বি চাইন 90 ডিগ্ৰী মানে কিউ ভি বি পালোঁ, মুভ কৰিলে উইথ এ ভেলচিটি ভি, তেনেহ'লে চেণ্ট্ৰিপিটেল ফ'ৰ্চ পালোঁ, আৰু মেগনেটিক ফ'ৰ্চ আৰু চেণ্ট্ৰিপিটেল ফ'ৰ্চ ইকুৱেল কৰি পেলাই মই ৰেডিয়াছটো উলিয়ালোঁ, ঠিক আছে। তাৰপিছতে মই যেতিয়া সি মুভ কৰি আছে চাৰ্কুলাৰ পাথত, ডেফিনেটলি তাৰ টাইম ইণ্টাৰভেল থাকিব, হয়নে, তো টাইম পিৰিয়ড উলিয়াব টি কৰোঁ টুৱাইচ পাৰ আৰ বাৰ ভি, সেইমতে ভেলু বহালোঁ, টাইম পিৰিয়ড পালোঁ। তাৰপিছত আছে ফ্ৰিকুৱেঞ্চি, ফ্ৰিকুৱেঞ্চি বুলি কওঁতে নিউ ইকুৱেল টু ওৱান বাই টি, ওৱান বাই টি বুলি কওঁতে কিউ বি পাই টুৱাইচ পাই এম, ঠিক আছে, ফ্ৰিকুৱেঞ্চি উলিয়ালোঁ। ফ্ৰিকুৱেঞ্চি উলিওৱাৰ পিছত মই এংগুলাৰ ফ্ৰিকুৱেঞ্চি উলিয়ালোঁ, অমেগা ইকুৱেল টু টুৱাইচ পাই নিউ কনচেপ্ট ইউজ কৰি পেলাই, ঠিক আছে, দেন মই এংগুলাৰ ফ্ৰিকুৱেঞ্চিও পালোঁ, বুজি পাইছা।
देन ओवरऑल मोर बॉडी तो मूव करोते किमान किमान एक्सप्रेशन हो मैं तो उलिया वैसे डाउट था कि बोलोगा ना एकोन लेके कारबा डाउट आसे नेकी नाइस आगे तो एकोन लेके बुझार पिसो नेक्स्ट मोर एज ए होल और रिवीजन कोई बोल सु जे कथा तो होल कि ए बसु तो कोमन मंडी सभा जे कथा अलग अगर मय जेदिया बसु तो बुझालो बसु तो बुझाउते এনেকুৱা হৈ আছে যে মই এজ এ হোল মেগনেটিক ফিল্ডখন মোৰ এনেকৈ আছিলে চাৰ্জ পাৰ্টিকলটো এনেকৈ মুভ কৰিছে মেগ মানে মেগনেটিক ফিল্ডৰ পাৰপেণ্ডিকুলাৰলি মুভ কৰিছে কিন্তু এনেকৈ মুভ নকৰিলে এনেকৈও মুভ কৰিব পাৰে এনেকৈও মুভ কৰিব পাৰে মন মন্দি শুনা হা ধৰি লৈছোঁ এতিয়া মই মেগনেটিক ফিল্ডখন এনেকৈ আঁকা মানে মিনিংটো কি মেগনেটিক ফিল্ডখন এনেকৈ আছে এনেকৈ আছে আছে ধৰি লৈছোঁ এনেকৈ থকাটো মই এনেকৈ ধৰ কৰিছোঁ এখন মেগনেটিক ফিল্ড ঠিক আছে এখন মেগনেটিক ফিল্ড তো ইয়াত চার্জ পার্টিকল তো এনেকে গৈছে উঠে ভেলোসিটি ভি অ্যাঙ্গেল কি মান 90 ডিগ্রি তো অ্যাঙ্গেল 90 ডিগ্রি হতে কি কি হয়েছে ইয়াত ঘুরি আছে মানে এনেকে এনেকে গৈছে এনেকে গৈ কি ইয়াত এনেকে ঘুরি আছে এনেকে ঘুরি আছে ঠিক আছে কিন্তু এনেকে আছে মেগনেটিক ফিল্ডখন কিন্তু এনেকেও যাব পারে এনেকেও যাব পারে মেকিং এন অ্যাঙ্গেল থিটা এনেকেও এনেকুৱা নহয় এনেকুৱা হ'ব পাৰে এনেকুৱা হ'ব সি এনেকৈ এনেকৈ ঘূৰিব এনেকৈ ঘূৰিব বুজি পাইছানে এনেকৈ এনেকৈ ঘূৰিব ঠিক আছে দেন বস্তু চাগে বুজি পাইছা ঠিক আছে যদি বুজি পাইছা দেন কি হৈ আছে মেগনেটিক ফিল্ডখন চাপোজ এনেকৈ আছে ঠিক আছে ইফালে এক্স এক্সিছ হৈছে তো ইফালে ৱাই এক্সিছ দেন ভেলোচিটি বডিটো এনেকৈ মুভ কৰিছে ইফালে ভেলোচিটি ভি যদি এনেকৈ মুভ কৰিব তাৰ মুভমেণ্টবোৰ মানে তোমাৰ কেনেকুৱা হৈ আছে সি এনেকৈ হ'ল নহয় দেন সি এনেকৈ যাব দেন এনেকৈ যাব দেন এনেকৈ সি আগুৱাই আগুৱাই গৈ থাকিব ঠিক আছে সি মানে এনেকৈ ঘূৰি আহিব নহয় ঘূৰি আকৌ এনেকুৱা হ'ব বুজি পাইছানে বস্তুটো ই এনেকৈ গ'ল নহয় গৈ এনেকৈ ঘূৰি আকৌ এনেকৈ গ'ল আকৌ ঘূৰি আকৌ এনেকৈ গ'ল আকৌ ঘূৰি আকৌ এনেকৈ গ'ল ঠিক আছে তেনেকৈ তেনেকৈ সি গৈ থাকিব ঠিক আছে এই যে সি যেনেকৈ যাব সি এজ এ হ'ল কি কৰি আছে ইয়াৰ লগত থিতা এংগল কৰিছে আগত সি এনেকৈ যাওঁতে এনেকৈ এনেকৈ আছিলে থিতা এংগল কৰিলে হয়নে থিতা এংগল কৰিলে তোমাৰ থিতা এংগল কৰাৰ লগে লগে তোমাৰ ইয়াৰ ভেক্টৰজন কৰিলে এপিনে আহিব ভি কচ অফ থিতা এপিনে আহিব ভি চাইন অফ থিতা ঠিক আছে ভি কচ অফ থিতা ইফালে যাব ভি চাইন অফ থিতা ঠিক আছে এতিয়া কথাটো হ'ল কি যে ইয়াক যদি মই চাওঁ এতিয়া ইয়াক যদি মই চাওঁ ইয়াৰ ইপিনে চাপোজ ইপিনে ভি কচ অফ থিতা ইপিনে তোৰ ভি চাইন অফ থিতা হৈছে পুৰা ফিগাৰটো বুজিলা মানে ভি এক্স ডাইৰেকশ্যনত আছে ভি কচ অফ থিতা আৰু ভি ৱাই ডাইৰেকশ্যনত আছে ভি চাইন অফ থিতা একেলগে চাগে বুজিছা এতিয়া কথাটো হ'ল কি যে বডিটো একচুৱেলি মুভ কোনফালে কৰিছে বডিটো মুভমেণ্ট কোনফালে হৈছে বডিটোতো এনেকৈ এনেকৈ যোৱা নাই বডিটো এনেকৈহে গৈ আছে এনেকৈ যোৱা মানে সি কোনফালে গৈ আছে ৱাই ডাইৰেকশ্যনতহে গৈছে মানে মন কৰা এইফালে যাবলৈ হ'লে এইফালে যাবলৈ হ'লে এইফালে এক্স কম্পনেণ্ট আছে এইপিনে এইপিনে ৱাই কম্পনেণ্ট আছে সি এনেকৈ এনেকৈহে আছে সি এনেকৈ এনেকৈহে আছে সি এইফালেতো সি মুভমেণ্টটো কৰি থকা নাই বুজি পাইছেনে তেনেহ'লে মুভমেণ্ট কোনফালে হৈ আছে ৱাই ডাইৰেকশ্যনত হৈ আছে তো এতিয়া চোৱা মই এটা প্ৰথমে উলিয়াব গৈ আছোঁ ৰেডিয়াছ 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 উলিয়াবলৈ যাওঁতে মই ইয়াত মেগনেটিক ফ'ৰ্চ চাইছোঁ মানে কিউ ভি বি কিউ ভি বি চাইন অফ থিতা মেগনেটিক ফ'ৰ্চ ঠিক আছে বুজি পাইছা ডাউটটো নাই তো এতিয়া চোৱা কথাটো কিউ ভি বি চাইন অফ থিতা এইটো মই ডাইৰেক্ট লিখিব পাৰোঁ বা ডাইৰেক্ট বি লিখি এনেকৈও লিখিব পাৰোঁ কিউ ভি ক্ৰছ বি হয় ন ভি ক্ৰছ বি হয় তেন্তে কথাটো হ'ল এইপিনে যদি ভেলোচিটি আছে এইপিনে কি আছে মানে এজ এ হ'ল মেগনেটিক ফিল্ডখন আছে দেন মেগনেটিক ফিল্ডৰ ডাইৰেকশ্যনত কিউ ভি ক্ৰছ বি হৈছে তো এজ এ হ'ল আমি কি পাই থৈছোঁ কিউ ভি বি পাই থৈছোঁ মেক্সিমাম ফ'ৰ কিন্তু ভি বুলি কওঁতে আমাৰ ইয়াত ভিটো কিমান হয় এক্স ডাইৰেকশ্যনত ৱাই ডাইৰেকশ্যনত কিমান আছে মানে চৰি ইয়াত কিউ ভি জেগাত ভি চাইন থিতা আমাৰ কেছটো আমাৰ কেছটো এনেকৈ যোৱা নাই এনেকৈওতো যোৱা নাই এতিয়া সি এনেকৈতো মুভ কৰিলে কিন্তু সি মুভ এতিয়া আমি এইটো ডাইৰেকশ্যনতহে হৈ থাকিব দেন সেইফালে কি আছে ভি চাইন থিতা লগত ভি আছে এইফালে কি পালোঁ
এফ এম হৈছে হৈছে আৰু এফ সেন্টিমিটাৰ ওপৰত মানে এম ভি স্কোৱাৰ বাই আৰ টু হয় কিন্তু আমাৰ কেছটো হৈছে এম ভি জেগাত কিমান আহিব ভি সাইন থিতা হোল স্কোৱাৰ বাই আৰ ঠিক আছে ধৰিব পাৰিছা ডাউট লগা নাই চাগে কোনোকে তেনেহ'লে ইয়াৰ পৰা যেতিয়া মই কম্পেয়াৰ কৰিম কম্পেয়াৰ কৰিলে কি হয় এফ এম ইকুৱেল টু এফ সি হয় এফ এম মানে এইটো লিখিম না ইউ ভি সাইন থিতা বি বাই এম ভি সাইন থিতা হোল স্কোৱাৰ বাই আৰ তো ইয়াৰ পৰা যদি মই আৰ উলিয়াব যাওঁ আৰ উলিয়াব যাওঁ ইয়াত তোমাৰ চোৱা এম ভি সাইন থিতা বাই কিউ বি এইটো মই কি পামগৈ এজ এ হ'ল আৰৰ এক্সপ্ৰেশ্যনটো পাম বেলেগ একো নাই আৰু বেলেগ একো নাই খালি সাইন থিতা টাৰ্মটো আহে ইয়াৰ আগত কি আছিলে নাইণ্টি ডিগ্ৰী এংগুলত যোৱাৰ কাৰণে সাইন থিতা টাৰ্মটো নাছিলে এম ভি বাই কিউ বি আছিলে কিন্তু ইয়াৰ মেকিং এন এংগুল থিতা হৈছে ন যাৰ কাৰণে এই সাইন থিতা টাৰ্মটো আহে সেইটোৱে ডিফাৰেঞ্চ আৰু এইটো টাৰ্ম গম পোৱাৰ পিছত একোলৈকে দিগদাৰ ইয়াৰ পিছৰখিনি একেবাৰে ইজি ইয়াৰ পিছৰখিনি কি হৈ আছে এতিয়া চোৱা একোলৈকে যেতিয়া বুজি লওঁ ইয়াৰ পিছত তুমি কি উলিয়াবা টাইম কোড উলিয়াবা টাইম কোড উলিয়াব যাওঁতে টি ইকুৱেল টুৱাইচ পাই আৰ বাই ভি হয় এতিয়া তোমাৰ কেছটো টুৱাইচ পাই আৰ মানে কিমান আছে এইটো এম ভি সাইন থিতা বাই কিউ বি এফালে কি আছে ভি আছে ভি ভি কেঞ্চেল হ'ব মানে টুৱাইচ পাই এম সাইন থিতা বাই কি হ'ব কিউ বি টাইম পিৰিয়ড পাই গ'লা ঠিক আছে টাইম পিৰিয়ড পোৱাৰ পিছত ফ্ৰিকুৱেঞ্চি লাগিব নেক্সট ফ্ৰিকুৱেঞ্চি মানে কি হয় ওৱান বাই থ্ৰী মানে একো নাই আৰু একো নাই কি পালা কিউ বি বাই টুৱাইচ পাই এম সাইন থিতা হৈছে এইটো কি পালা টাইম ফ্ৰিকুৱেঞ্চি এক্সপ্ৰেশ্যন এইটো কি পালা টাইম পিৰিয়ডৰ এক্সপ্ৰেশ্যন ঠিক আছে দেন আজিলৈ মই এইকণতে ৰাখিম আৰু বস্তুখিনি তো আজি ক্লাছত আমি লাষ্ট ক্লাছত পঢ়ি থোৱা যিটো পেৰাবলিক পাৰ্ট আছিলে তাৰ ওপৰত বেছ কৰি মেথছ এটা কৰিলোঁ তাৰপিছত আমি এটা বস্তু চালোঁ যদি পেৰেলেল বা এণ্টি পেৰেলেল হয় মেগনেটিক ফিল্ডৰ যদি চাৰ্জ মুভিং উইথ পেৰেলেল বা এণ্টি পেৰেলেল হয় উইথ মেগনেটিক ফিল্ড দেন অলৱেজ ফ'ৰ জিৰ' পাম তাৰপিছত মেগনেটিক ফিল্ডৰ ৰাইট এংগুল এংগুলত যদি চাৰ্জ মুভ কৰে তেতিয়া এতিয়া হ'ল চাৰ্কুলাৰ পাথত মুভ কৰে বুলি গম পালোঁ তাৰ পৰা ৰেডিয়াছ উলিয়ালোঁ তাৰপিছত টাইম পিৰিয়ড উলিয়ালোঁ ফ্ৰিকুৱেঞ্চি উলিয়ালোঁ এংগুলাৰ ফ্ৰিকুৱেঞ্চি উলিয়ালোঁ তাৰপিছত সদায় যে পেৰেলেল এণ্টি পেৰেলেল হ'ব কথাটো নাই কেতিয়াবাতো মেকিং এন এংগুল থিতাও হ'ব পাৰে মেকিং এন এংগুল থিতা হ'লে ৰেডিয়াছৰ ভেলু কি হ'ব টাইম পিৰিয়ড কি হ'ব ফ্ৰিকুৱেঞ্চি কি হ'ব সেইখিনি উলিয়ালোঁ ঠিক আছে আশা কৰিছোঁ আজি ক্লাছত তোমালোকে চাগে ভালকৈ বুজি পাইছা ঠিক আছে কিবা ডাউট থাকিলে মোক হোৱাটছআপ কৰি ল'বা হ'ব দেন তোমালোকে ঘৰতে থাকি ভালকৈ পঢ়া আৰু নিজৰ নাম গজগজীয়া কৰা ঠিক আছে থেংক ইউ